৬৫ কোটি টকিয়া এক বিয়াগুম কেলেংকাৰিয়ে জোকাৰিছে ৰাজ্য। অসমৰ এখন স্বায়ত্তশাসিত পৰিষদত সংঘটিত হৈছে এই বিয়াগুম কেলেংকাৰি। ২০২২ চনতে সংঘটিত হোৱা এই বিত্তীয় জালিয়াতিৰে জড়িত দুই অভিযুক্তকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। ৰাজ্যৰ আন এক বৃহৎ বিত্তীয় কেলেংকাৰি উন্মোচিত হৈছে। পোহৰলৈ আহিছে ৬৫ কোটি টকাৰ জালিয়াতিৰ তথ্য। মতক স্বায়ত্তশাসিত পৰিষদত সংঘটিত হৈছে এই জালিয়াতি। ২০২২ চনত সংঘটিত হৈছিল বৃহৎ বিত্তীয় জালিয়াতি। এই জালিয়াতিৰে জড়িত দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। দিল্লীত গ্ৰেপ্তাৰ অভিযুক্ত খুশদীপ বাঞ্চাল আৰু ভাতৃক। দেশৰ এজন বিখ্যাত স্থপতিবিদ খুশদীপ বাঞ্চাল। দিল্লী আৰক্ষীৰ বিশেষ দলে গ্ৰেপ্তাৰ কৰে বাঞ্চাল ভাতৃদ্বয়ক। উল্লেখযোগ্য যে অসম আৰক্ষীয়ে এই দুই অভিযুক্তৰ সন্ধানত দীৰ্ঘদিনৰ পৰাই অভিযান চলাই আহিছিল। আনকি অসম আৰক্ষীৰ আহ্বান মৰ্মে দিল্লী আৰক্ষীয়েও চলাইছিল বাঞ্চাল ভাতৃদ্বয়ৰ বিৰুদ্ধে দিল্লীৰ বিভিন্ন স্থানত অভিযান। দক্ষিণ দিল্লীৰ সৈনিক ফাৰ্ম অঞ্চলত আত্মগোপন কৰি আছিল বাঞ্চাল ভাতৃদ্বয়ে। অসম আৰক্ষীয়ে কেইবাদিনো বাহৰ পাতি আছিল দিল্লীত। দুই অভিযুক্ত এই বাঞ্চাল ভাতৃদ্বয়ক ৭ ফেব্ৰুৱাৰীত আদালতৰ পৰা ট্ৰানজিট ৰিমাণ্ডত লোৱা হৈছে। কেৱল এই দুই অভিযুক্তই নহয়, এই একেটা অভিযোগত একেটা কেলেংকাৰি, এই একেটা জালিয়াতি জড়িত আছে আন এগৰাকী ব্যক্তি। এই তৃতীয়জন অভিযুক্তৰ বিৰুদ্ধেও চলি আছে অভিযান। কেলেংকাৰিৰে জড়িত তৃতীয়জন লোক মধ্যপ্ৰদেশৰ। সংসদ ভৱনৰ পুথিভঁৰাল নিৰ্মাণৰ স্থপতি আছিল বাঞ্চাল। আৰু এই দুই অভিযুক্তক গ্ৰেপ্তাৰে এই বিয়াগুম ৬৫ কোটি টকীয়া কেলেংকাৰিৰ তদন্ত প্ৰক্ৰিয়াই এটা নতুন মূৰ লাভ কৰাৰ সম্ভাৱনা আহি পৰিছে। এই দুই অভিযুক্তৰ মুখৰ পৰা আৰু বহুতৰে মুখা খোল খাব নেকি এই কেলেংকাৰিত জড়িত, তাকে লৈ উত্থাপন হৈছে প্ৰশ্ন। পঁয়ষষ্ঠি কোটি টকীয়া এক বিয়াগুম কেলেংকাৰিয়ে জোকাৰিছে ৰাজ্য। অসমৰ এখন স্বায়ত্তশাসিত পৰিষদত সংঘটিত হৈছে এই বিয়াগুম কেলেংকাৰি। ২০২২ চনতে সংঘটিত হোৱা এই বিত্তীয় জালিয়াতিৰে জড়িত দুই অভিযুক্তকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। ৰাজ্যৰ আন এক বৃহৎ বিত্তীয় কেলেংকাৰি উন্মোচিত হৈছে। পোহৰলৈ আহিছে ৬৫ কোটি টকাৰ জালিয়াতিৰ তথ্য। মতক স্বায়ত্তশাসিত পৰিষদত সংঘটিত হৈছে এই জালিয়াতি। ২০২২ চনত সংঘটিত হৈছিল বৃহৎ বিত্তীয় জালিয়াতি। এই জালিয়াতিৰে জড়িত দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। দিল্লীত গ্ৰেপ্তাৰ অভিযুক্ত খুশদীপ বাঞ্চাল আৰু ভাতৃক। দেশৰ এজন বিখ্যাত স্থপতিবিদ খুশদীপ বাঞ্চাল। দিল্লী আৰক্ষীৰ বিশেষ দলে গ্ৰেপ্তাৰ কৰে বাঞ্চাল ভাতৃদ্বয়ক। উল্লেখযোগ্য যে অসম আৰক্ষীয়ে এই দুই অভিযুক্তৰ সন্ধানত দীৰ্ঘদিনৰ পৰাই অভিযান চলাই আহিছিল। আনকি অসম আৰক্ষীৰ আহ্বান মৰ্মে দিল্লী আৰক্ষীয়েও চলাইছিল বাঞ্চাল ভাতৃদ্বয়ৰ বিৰুদ্ধে দিল্লীৰ বিভিন্ন স্থানত অভিযান। দক্ষিণ দিল্লীৰ সৈনিক ফাৰ্ম অঞ্চলত আত্মগোপন কৰি আছিল বাঞ্চাল ভাতৃদ্বয়ে। অসম আৰক্ষীয়ে কেইবাদিনো বাহৰ পাতি আছিল দিল্লীত। দুই অভিযুক্ত এই বাঞ্চাল ভাতৃদ্বয়ক ৭ ফেব্ৰুৱাৰীত আদালতৰ পৰা ট্ৰানজিট ৰিমাণ্ডত লোৱা হৈছে। কেৱল এই দুই অভিযুক্তই নহয়, এই একেটা অভিযোগত একেটা কেলেংকাৰি, এই একেটা জালিয়াতি জড়িত আছে আন এগৰাকী ব্যক্তি। এই তৃতীয়জন অভিযুক্তৰ বিৰুদ্ধেও চলি আছে অভিযান। কেলেংকাৰিৰে জড়িত তৃতীয়জন লোক মধ্যপ্ৰদেশৰ। সংসদ ভৱনৰ পুথিভঁৰাল নিৰ্মাণৰ স্থপতি আছিল বাঞ্চাল। আৰু এই দুই অভিযুক্তক গ্ৰেপ্তাৰে এই বিয়াগুম ৬৫ কোটি টকীয়া কেলেংকাৰিৰ তদন্ত প্ৰক্ৰিয়াই এটা নতুন মূৰ লাভ কৰাৰ সম্ভাৱনা আহি পৰিছে। এই দুই অভিযুক্তৰ মুখৰ পৰা আৰু বহুতৰে মুখা খোল খাব নেকি এই কেলেংকাৰিত জড়িত, তাকে লৈ উত্থাপন হৈছে প্ৰশ্ন।